বানে গৰকা ঘৰখনলৈ উভতি আহিছে বন্যাৰ্ত। পিৰালিৰ পৰা ঘৰৰ ভিতৰলৈকে পলসৰ দুম। অভাৱ খোৱা পানী, খাদ্য আৰু আশ্ৰয়ৰ। বানত ক্ষতিগ্ৰস্ত পথে বিচ্ছিন্ন কৰিছে যোগাযোগ। কাণসাৰ নাই প্ৰশাসন জনপ্ৰতিনিধিৰ। শনিবাৰে বছৰৰ প্ৰথমটো বানে বুৰাইছিল ধেমাজি জিলাৰ 30খনতকৈ অধিক গাঁও। আজি পানী কিছু কমিছে, কিন্তু কমা নাই নৈপৰীয়া ৰাইজৰ দুখ দুৰ্গতি। বানে গৰকা ঘৰখনলৈ তেওঁলোক উভতি আহিছে যদিও ঘৰৰ ভিতৰে বাহিৰে এতিয়া পলস আৰু বোকা, প্ৰতিটো ঘৰৰে তথৈবচ অৱস্থা। ৰাতিপুৱা এতিয়া পানী হোৱা শুকোৱা মাত্ৰক আহি পিনি ঘৰবিলাক গোটেই অৱস্থা নাইকিয়া হ'ল। হঠাৎকৈ বাহিৰ একদম ধমধম কিনে বাহিৰ, আমি বস্তুবোৰ তাৰমানে তুলিবলৈ আঁত হেৰি নলগা হ'ল, তপকেনে বাহিৰ আহিলে আৰু। মানুহৰ লগতে বিলাই বিপত্তিৰ অন্ত নোহোৱা হৈছে পশুধনৰো। জলবন্দী অভিভাৱকসকলে সন্তানক পঠিয়াব পৰা নাই বিদ্যালয়লৈ। ঘৰদুৱাৰ বুজিছে, পলস সোমাইছে, বহুত অসুবিধা হৈছে। এতিয়া অসুবিধা মানে গাড়ী চাড়ী, এতিয়া ল'ৰা ছোৱালী স্কুললৈ যোৱা অসুবিধা হৈছে। এতিয়া চৰকাৰে কি সিদ্ধান্ত কয় আৰু, সোনকালে কৰিলে ভাল হ'ব ল'ৰা ছোৱালীৰ ক্ষেত্ৰত। এতিয়া গৰু ম'হৰ কাৰণে শাস্তি হৈছে, খোৱা পানীৰ ক্ষেত্ৰতো অসুবিধা হৈছে। ধেমাজিতে পাহাৰীয়া খৰস্ৰোতা ৰাই নদীৰ ঢলে বিস্তৰ ক্ষতি সাধন কৰি থৈ গ'ল 2নং বৰুৱা গড়কাপ্তানী পথৰ এই অংশ। ইফালে কামিয়া আৰু কানিবিল নৈয়ে খহাই নিলে মৰিধল লুগুটি সংযোগী গড়কাপ্তানী পথত থকা পকী কালভাৰ্টটোৰ কিছু অংশ, যাৰ বাবে যাতায়াতৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈছে অঞ্চলবাসীৰ। আহ্বান প্ৰশাসনলৈ, খুব কম সময়ৰ ভিতৰত তাৰমানে চৰকাৰে পথটো তাৰমানে সুগম কৰি দিবলৈ আমি আহ্বান জনাইছোঁ। তিনিচুকীয়াৰ পশ্চিম চৈখোৱাৰ হাতীঘুলি মথাউৰিৰ প্ৰতি ভাবুকি কঢ়িয়াইছে ব্ৰহ্মপুত্ৰৰ খহনীয়াই। প্ৰতি বছৰে খহনীয়া ৰোধৰ নামত মথাউৰিটোত জিঅ'বেগ স্থাপনৰ বাবে চৰকাৰে কোটি কোটি টকা খৰচ কৰি আহিছে যদিও আজিকো পুতি নোলাল স্থায়ী সমাধান। উপায়ন্তৰ ৰাইজে হাতে হাতে কোৰ লৈ বালিচৰ খান্দি ব্ৰহ্মপুত্ৰৰ সুঁতি সলোৱাৰ চেষ্টা কৰিছে এইদৰে। যিহেতুকে কালি পৰহি তেখেত আমাৰ পিজু হাজৰিকা মহোদয় আহিছিলে, তেখেতে তাৰমানে বৰ্ডাৰ ব্যৱস্থা কৰিলে আৰু তাৰমানে বেছি গঢ়া খহনীয়া হ'ব বুলি তেখেতে মন্তব্য দিলে। তাৰপাছত আজি আমি সকলো ৰাইজে দল বলে তাৰমানে আমি আহি পেলাই শ্ৰমদান কৰিবৰ কাৰণে আজি সেই গাঁওখন মাথৰিখন বচাবৰ কাৰণে আজি তাৰমানে গোটেইকেইটা ৰাইজ ইয়াত আহি আজি শ্ৰমদান কৰি আছে। তামোলপুৰত বৰলীয়া নৈয়ে জলমগ্ন কৰিছে ৰামেচুবুৰী আৰু মাছগাড়ী গাঁও। খাদ্য আৰু আশ্ৰয়ৰ অভাৱত দুখ দুৰ্দশাৰ অন্ত নোহোৱা হৈছে বন্যাৰ্তৰ। ইফালে কৃত্ৰিম বানৰ কবলত বৰপেটা ৰোডৰ সমীপৰ কেইবাখনো গাঁও নেৰানেপেৰা বৰষুণ আৰু চহৰৰ নলা নৰ্দমাৰে অহা পানীয়ে বুৰাইছে বহু বাসগৃহ। জাখলিবিল পথাৰ, কৃষ্ণনগৰ, চিলাৰাই নগৰত 300+ পৰিয়ালৰ ঘৰৰ ভিতৰে বাহিৰে এসপ্তাহ ধৰি আছে একাঠো পৰ্যন্ত পানী। তৎসত্ত্বেও প্ৰশাসন বা জনপ্ৰতিনিধিয়ে কোনো ধৰণৰ ব্যৱস্থা নোলোৱাত ক্ষোভ উজাৰিছে আৱাসীসকলে। সাহায্যৰ কথা আমিতো কোৱাই নাই, এইবিলাকৰ কথাই কৈ আছোঁ। পানীখিনি কি মতে কেনেকৈ কৰাৰ পৰা কি কৰি দিব পাৰে এতিয়া মাতা মানুহে ক'ব কৈছোঁ। আমাৰ সাহায্যৰ কথা কোৱাই নাই, সেই একোৱে কোৱা নাই। তাহোন আহি মাতন চাই গুচি গ'ল। এয়া গুৱাহাটীৰ সমীপৱৰ্তী জোৰাবাদ ৰাষ্ট্ৰীয় ঘাইপথত একঁকাল পৰ্যন্ত পানী। পুৱা এই কৃত্ৰিম বানে অসুবিধাত পেলালে উজনিমুৱা যাত্ৰীসকলক। ইফালে নেৰানেপেৰা বৰষুণৰ ফলত হাইলাকান্দিৰ আইনাখল এলেকাৰ প্ৰায় 30টা বাসগৃহ পানীত বুৰ গৈছে। পৰিত্ৰাণ বিচাৰি পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে। ঈদৰ প্ৰাক্ষণত জুৰিয়াৰ অৰ্ধসাপ্তাহিক বজাৰতো সৃষ্টি হৈছে কৃত্ৰিম বানৰ। ইফালে নলবাৰীত কৃত্ৰিম বানত বুৰ গ'ল মা মহাকালীৰ আশ্ৰম। টিহুতো কৃত্ৰিম বানত ডুব গ'ল পথ উপপথ। গাৰো পাহাৰৰ পৰা নামি অহা পানীয়ে হাত ছিঙি মাৰিটো সৃষ্টি কৰিলে কৃত্ৰিম বানৰ।
এইদরেই বারিষা অহার লগেলগেই রাজ্যর প্রতিটি প্রান্ততেই কম বেশি পরিমাণে বানে আরম্ভ করেছে সংহার। ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত।